দেৱৰাজ সোণোৱাল এই এপল মোবাইল লৈছে যাৰ দাম 1,30,000 এয়া আনিব গৈছে পাৰ্চেলটো ছোৱালীজনীয়ে দিছে দেখাই দিয়ক এয়া কমিউনিটিজ কিছুমান আছে আৰু ইয়াতে কৰিবা নে তাত কৰিবা কিয় আনবক্সিং নেকি কৈ দিছোঁ ক হয় আমাৰ দেৱৰাজ সোণোৱালে এতিয়া আনবক্সিং কৰিব এপল 13 ন iPhone 13 yeah finally yeah wow sticker to hai dum payment pass karne ki payment single apply din wow মজা দে লুকস মজা টেম্পাৰ লগোৱা আছে নে লগাব লাগিব লগাই দিলে ভাল হ'ব নেকি এতিয়া টেম্পাৰ দিছে না লগত এখন কি গ্লাস বুলি কয় গৰিলা গ্লাছটো নহয় এইটো বেলেগ গ্লাছ দিছে না এইটো বস্তু পুৰা উঠোৱা মালটো উঠিছে বাৰু এই কি ভাষা এইটো চাইনিজত আহিছে যে চাইনিজ মাল অঁ ত ইংলিছ চুইচ কৰিব লাগিব মানে স্মুথ ন পে'মেণ্ট কৰা আছিলে ন তেন্তে টেনশ্যন নাই ফৰ্মেলিটি চেক আৰু